মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকলৈ লৈ আহিছোঁ প্ৰথম শ্ৰেণীৰ অসমীয়া বিষয়ৰ এখন কাৰ্যপত্ৰিকা। তোমালোকে নিজৰ নিজৰ বহীত এই কাৰ্যপত্ৰিকাখন কৰিবা। প্ৰথম প্ৰশ্নটো হৈছে পাছৰ আখৰ লিখা। আমি ইতিমধ্যে স্বৰবৰ্ণ, ব্যঞ্জন বৰ্ণ আৰু স্বৰচিন আৰু শব্দ আদিবোৰ শিকিছোঁ, নহয়নে? এতিয়া চোৱা, 1 নম্বৰৰ কত দিয়া হৈছে হস্ৰ ই। হস্ৰ ইৰ পিছৰ আখৰটো কি বাৰু? দীৰ্ঘ ই, নহয়নে? তোমালোকে হস্ৰ ইৰ পিছত কি লিখিবা? দীৰ্ঘ ই। তেনেদৰে খ নম্বৰটোত দিয়া হৈছে ঘ। ঘৰ পিছৰ আখৰটো কি? হয়, ঙ। তোমালোকৰ নিশ্চয় মনত আছে, নহয়নে? তাৰপিছত গ। গটোত দিয়া হৈছে ঞ। ঞৰ পাছৰ আখৰটো লিখিবা। ঘ। ঘটোত দিয়া হৈছে ল। লৰ পাছৰ আখৰটো লিখিবা। ঙ নম্বৰটোত মূৰ্ধন্য ঢৰ পাছৰ আখৰটো লিখিবা। প্ৰথম চ নম্বৰত মৰ পাছৰ আখৰটো লিখিবা। দ্বিতীয় চত মূৰ্ধন্য ঠৰ পাছৰ আখৰটো লিখিবা। বৰ্গীয় যত ভৰ পাছৰ আখৰটো লিখিবা। ঞত দীৰ্ঘ উৰ পাছৰ আখৰটো লিখিবা। আৰু শেষত ঞ নম্বৰত দন্ত্য তৰ পিছৰ আখৰটো লিখিবা। 2 নম্বৰত দিয়া হৈছে স্বৰচিন লিখা। আমি ইতিমধ্যে স্বৰচিন শিকিছোঁ, নহয়নে? ক নম্বৰত কি স্বৰবৰ্ণ দিয়া হৈছে? এ। তোমালোকে একাৰ লিখিব লাগিব। খত দিয়া হৈছে ৰি। গত দিয়া হৈছে দীৰ্ঘ ই। ঘত দিয়া হৈছে দীৰ্ঘ উ। ঙত দিয়া হৈছে ঐ। প্ৰথম চত দিয়া হৈছে আ। দ্বিতীয় চত দিয়া হৈছে ঔ। বৰ্গীয় যত দিয়া হৈছে হস্ৰ ই। ঝত দিয়া হৈছে উ। আৰু ঞত দিয়া হৈছে হস্ৰ উ। তোমালোকে এই স্বৰবৰ্ণকেইটাৰ চিনবোৰ অৰ্থাৎ কাৰবোৰ লিখিবা। 3 নম্বৰত দিয়া হৈছে ছবি চাই শব্দ লিখা। তোমালোকে ক নম্বৰত এইটো কিহৰ ছবি দেখিছা বাৰু? এটা কুকুৰ, হয়নে? তোমালোকে লিখিব লাগিব কুকুৰ শব্দটো। খ নম্বৰত এটা ঘোঁৰাৰ ছবি দিয়া হৈছে। তোমালোকে লিখিব লাগিব ঘোঁৰা। গ নম্বৰত এটা কুকুৰাৰ ছবি দিয়া হৈছে। তোমালোকে লিখিব লাগিব কুকুৰা। ঘ নম্বৰত দিয়া হৈছে এটা হাঁহৰ ছবি। তোমালোকে লিখিব লাগিব হাঁহ। ঙ নম্বৰত দিয়া হৈছে এটা মাছৰ ছবি। তোমালোকে লিখিব লাগিব মাছ। প্ৰথম চ নম্বৰত দিয়া হৈছে এপাহ ফুলৰ ছবি। তোমালোকে লিখিব লাগিব ফুল। দ্বিতীয় চ নম্বৰত দিয়া হৈছে এজোপা গছৰ ছবি। তোমালোকে লিখিব লাগিব গছ। আৰু বৰ্গীয় জ নম্বৰত দিয়া হৈছে এটা বেঙেনাৰ ছবি। তোমালোকে লিখিব লাগিব বেঙেনা। আজিলৈ ইমানেই। তোমালোক ভালে থাকা, সুস্থ থাকা আৰু নিতৌ পুৱা গধূলি ঘৰত পঢ়াৰ অভ্যাস কৰি থাকা। ধন্যবাদ।